7 নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম কি দিয়া আছে তলৰ চিত্ৰবোৰৰ আস্তনা অংশৰ কালি উলিওৱা এনে চোৱা এই চিত্ৰটো চোৱা এইটো এটা বৰ্গ হল আমাৰ এই বৰ্গটোৰ ভিতৰত এটা আমাৰ কি আছে বৃত্ত এটা আছে আৰু এইখিনি আমাৰ কি আস্তনা অংশ আৰু এই আস্তনা অংশখিনিৰ কালি আমাক উলিয়াব দিছে সো আস্তনা অংশখিনিৰ কালি উলিয়াব লাগিলে আমি কি কৰিব লাগিব প্ৰথমতে আমি এই বৃত্তটোৰ আমি কালি জানিব লাগিব লগতে আমাৰ এই গোটেই বৰ্গটোৰ আমি কালি জানিব লাগিব ঠিক আছে যেতিয়া আমি এই দুটাৰে আমি কালি জানিম তেতিয়া আমি কি কৰিম এইখিনিৰ পৰা এই গোটেই বৰ্গটোৰ কালিৰ পৰা আমি এই বৃত্তটোৰ কালি আমি কি কৰি দিম বিয়োগ কৰিলে আমি এইখিনি অংশ পাই যাম ঠিক আছে গতিকে আমি এটো কৰি চাম ইয়াতে চোৱা ইয়াতে আমাৰ বাহু বুলি কওঁতে বৰ্গ এটাৰ যদি আমি প্ৰথমতে বৰ্গটোৰ কথা উলিয়াই লম এই যে ডাঙৰ গোটেই বৰ্গটো আছে বৰ্গটোৰ বাহু কিমান দিয়া আছে 8 সেন্টিমিটাৰ দিয়া আছে গতিকে বৰ্গটোৰ যদি বাহু 8 সেন্টিমিটাৰ কালি আমি উলিয়াব পাৰিম কিমান বাহু স্কয়াৰ তাৰ মানে 8 স্কয়াৰ হৈ যাব আকৌ যদি আমি বৃত্তৰ ক্ষেত্ৰত চাও এই বৃত্তটোৰ ক্ষেত্ৰত চাও এই বৃত্তটোৰ ক্ষেত্ৰত চোৱা কি দিয়া আছে 8 সেন্টিমিটাৰ দিয়া আছে তাৰ মানে ব্যাস দিয়া আছে 8 সেন্টিমিটাৰ ঠিক আছে ব্যাস যদি 8 সেন্টিমিটাৰ থাকে ব্যাসাৰ্ধ আমি উলিয়াব পাৰিম ব্যাসৰ আধা কিমান 4 সেন্টিমিটাৰ তাৰ পিছত আমি কি কৰিম এই বৃত্তটোৰ কালি আমি উলিয়াই লম তাৰ পিছত আমি এই বৃত্তটো এই বৰ্গটোৰ পৰা বৃত্তটোৰ কালি আমি কি কৰি দিম বিয়োগ কৰি দিলে আমি এইখিনি পাই যাম যিখিনি আস্তনা অংশ আছে ইয়াৰে কালি আমি পাই যাম ঠিক আছে কৰি চাও বাৰু সো চিত্ৰটোৰ মতে বৰ্গটোৰ বাহু দিয়া আছিল কিমান 8 সেন্টিমিটাৰ আৰু বৰ্গটোৰ কালি কি হ'ব যেহেতু বৰ্গৰ কালি বাহু স্কয়াৰ তাৰ মানে কি হ'ব বাহু স্কয়াৰ হলে কিমান হ'ব 8 স্কয়াৰ মানে 8 * 8 সেন্টিমিটাৰ স্কয়াৰ 8 লগত 8 আমি পূৰণ কৰিলে কিমান পাম 64 সেন্টিমিটাৰ স্কয়াৰ এতিয়া আমি বৰ্গটোৰ কালি উলিয়ালো এতিয়া আমি কি কৰিব লাগিব বৃত্তটোৰ কালি উলিয়াব লাগিব তো বৃত্তটোৰ কালি উলিয়াবৰ কাৰণে বৃত্তটোৰ ব্যাস আমাক দিয়া আছিল কিমান 8 সেন্টিমিটাৰ ব্যাস যদি 8 সেন্টিমিটাৰ ব্যাসাৰ্ধ কিমান হ'ব ব্যাসৰ আধা তাৰ মানে 8ৰ আধা মানে 4 সেন্টিমিটাৰ এতিয়া আমি যেহেতু ব্যাসাৰ্ধ উলিয়ালো মানে আৰৰ মান পাই গলো আমি বৃত্তটোৰ কালি আমি উলিয়াব পাৰিম বৃত্তৰ কালি সূত্ৰটো পাই r স্কয়াৰ পাইৰ মান কিমান 7/22 পূৰণ r স্কয়াৰ কিমান হ'ব এই যেটো r ৰ মান এটো 4 সেন্টিমিটাৰ স্কয়াৰ এটা 4 সেন্টিমিটাৰ স্কয়াৰ হলে কি হ'ব 4 * 4 তাৰ মানে 16 সেন্টিমিটাৰ স্কয়াৰ দিকে হিনে আমি এনে লিখিলো এতিয়া চোৱা এই দুটা 16 আৰু 22 আমি পূৰণ কৰিম কিয় কাৰণ ইয়াতে একো নাই তাৰ মানে ইয়াতে এটা এটা আমাৰ আছে ঠিক আছে একটা আমাৰ আছে একো নাই মানে গতিকে আমি কি কৰিম এই দুটা পূৰণ কৰিম আৰু এই দুটা পূৰণ কৰিম 7 ৰ লগত 1 পূৰণ কৰিলে 7 22 ৰ লগত 16 পূৰণ কৰিলে কিমান 352 সেন্টিমিটাৰ স্কয়াৰ এটা 7 ৰে 352 আমি যেতিয়া হৰণ কৰিম কিমান পাম 50.29 সেন্টিমিটাৰ স্কয়াৰ তাৰ মানে আমি বৃত্তটোৰ কালিও পালো আৰু বৰ্গটোৰ কালিও পালো এতিয়া আস্তনা অংশখিনিৰ কালি উলিয়াবৰ কাৰণে আমি কি কৰিম এই বৰ্গটোৰ কালিৰ পৰা এই বৃত্তটোৰ কালি আমি কি কৰি দিম বিয়োগ কৰি দিলে আমি পাই যাম গতিকে চোৱা আস্তনা অংশৰ কালি কি হ'ব বৰ্গটোৰ কালি বিয়োগ বৃত্তটোৰ কালি কিমান আছিল 64 সেন্টিমিটাৰ স্কয়াৰ মাইনাস বৃত্তৰ কালি কিমান পাইছিলো 50.29 সেন্টিমিটাৰ স্কয়াৰ এই 64 ৰ পৰা 50.29 মাইনাস কৰিলে কিমান পাম 13.71 সেন্টিমিটাৰ স্কয়াৰ তাৰ মানে আস্তনা অংশৰ কালি কিমান হ'ব 13.71 সেন্টিমিটাৰ স্কয়াৰ যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাবা এতিয়া আমি চাম 7 ৰ 2 নম্বৰ যে চিত্ৰ আছে এই চিত্ৰটোৰ পৰা আমি এই আস্তনা অংশখিনিৰ আমাক কালি উলিয়াব দিছে যিখিনি আস্তনা অংশ আছে এইটো হৈছে আমাৰ এটা কি এইটো আমাৰ এটা অৰ্ধবৃত্ত গতিকে আমি কি কৰিম অৰ্ধবৃত্ত আমি যেহেতু সূত্র কোনো ধৰণৰ সূত্র দিয়াই নাই আমাক অৰ্ধবৃত্তৰ কালি উলিওৱা গতিকে আমি কি কৰিম প্ৰত্যেকটোৰে আমি এইটোৰ আমি গোটেইকেইটাৰে আমি বেলেগ বেলেগকৈ কালি উলিয়াই লম ধৰিলা এইটো চিত্ৰক এইখিনিক আমি ধৰিলা প্ৰথম চিত্ৰ বুলি ধৰিলো 1 নম্বৰ চিত্ৰ ধৰি ললো এইটোক ধৰিলা 2 নম্বৰ চিত্ৰ বুলি ধৰি ললো আৰু এইটোক ধৰিলা আমি 3 নম্বৰ চিত্ৰ বুলি আমি ধৰি ললো গতিকে প্ৰথমতে কি কৰিম আমি এই যেটো প্ৰথম চিত্ৰ আছে প্ৰথম চিত্ৰটো আমাক ব্যাস দিয়া আছে 4 সেন্টিমিটাৰ বুলি গতিকে 4 সেন্টিমিটাৰৰ পৰা আমি ব্যাসাৰ্ধ উলিয়াব পাৰিম কিমান হ'ব এই ব্যাসৰ মানে 4 ৰ আধা হৈ যাব মানে 2 সেন্টিমিটাৰ হ'ব তাৰ পিছত আমি কি কৰিম এই প্ৰথম চিত্ৰটোত আমি কালি উলিয়াই লম পাই r স্কয়াৰত তাৰ পিছত আকৌ কি কৰিম দ্বিতীয় চিত্ৰটোৰ আমি কালি উলিয়াম তাৰ পিছত তৃতীয় চিত্ৰটোৰ কালি উলিয়াম
এই গোটেইকেইটা উলিয়াই উঠি গোটেইকেইটা কালি আমি কি কৰি দিম যোগ কৰি দিম ঠিক আছে গতিকে আমি প্ৰথমটো চিত্ৰৰ কালি উলিয়াই চাওঁ ইয়াৰে আমাক ব্যাস দিয়া আছে কিমান 4 সেন্টিমিটাৰ সো আমাক কি দিয়া আছিল যে প্ৰথম বৃত্তটোৰ ব্যাস আমাক দিয়া আছিল কিমান 4 সেন্টিমিটাৰ ব্যাস যদি 4 সেন্টিমিটাৰ হয় ব্যাসাৰ্ধ কিমান হ'ব এই ব্যাসৰ আধা তাৰ মানে 4 আধা 2 হ'ব 2 সেন্টিমিটাৰ এটা আমি ব্যাসাৰ্ধ পালো যেহেতু আমি কি কৰিব পাৰিম প্ৰথম বৃত্তটোৰ আমি কালি উলিয়াব পাৰিম পাই r স্কয়াৰ পাই মানে আমি ধৰি ললো কিমান 7/22 পূৰণ r স্কয়াৰ আছে r ৰ মান কিমান আছে 2 গতিকে কি হ'ব এটা 2 সেন্টিমিটাৰ এটা স্কয়াৰ আছে গতিকে এটা আমি স্কয়াৰ দি দিলো 7/22 পূৰণ 2 স্কয়াৰ মানে কি দুটা 2 আমাৰ পূৰণ মানে 2 দুগুণ 4 সেন্টিমিটাৰ স্কয়াৰ এতিয়া আমি কি কৰিম চোৱা এইটো আমাৰ এটা ভগ্নাংশ আছে এটো যদি আমি ভগ্নাংশ কৰিব যাও কি হ'ব ইয়াতে একো নাই তাৰ মানে ইয়াত তলত আমাৰ এক এটা আছে গতিকে 7 ৰ লগত 1 টো পূৰণ কৰিলো 7 হল 22 ৰ লগত 4 পূৰণ কৰিম 4 পূৰণ কৰিলে কি হল আমাৰ 88 হৈ গল 4 দুগুণ 8 4 দুগুণ 8 88 তলত কি থাকিল 7 থাকিল সেন্টিমিটাৰ স্কয়াৰ এটা 7 ৰে 88 ক যেতিয়া আমি হৰণ কৰিম কিমান বাৰ যাব 12.57 সেন্টিমিটাৰ স্কয়াৰ ঠিক আছে গতিকে আমি প্ৰথমটো বৃত্তৰ আমি কালি কি পালো 12.57 সেন্টিমিটাৰ স্কয়াৰ এতিয়া আমি আকৌ কি কৰিম দ্বিতীয় যেটো বৃত্ত আছে দ্বিতীয় বৃত্তটোৰ আমি কালি উলিয়াম দ্বিতীয় বৃত্তটোৰ ব্যাস আমাক দিয়া আছিল কিমান 3 সেন্টিমিটাৰ ব্যাসাৰ্ধ কিমান দিয়া আছিল দিয়াই নাই ব্যাস দিয়া আছিল 3 সেন্টিমিটাৰ এই ব্যাসৰ পৰা আমি কি উলিয়াই লম ব্যাসাৰ্ধ উলিয়াই লম ব্যাসাৰ্ধ কিমান হ'ব ব্যাসৰ আধা তাৰ মানে 3 আধা কিমান 1.5 সেন্টিমিটাৰ যেহেতু আমি ব্যাসাৰ্ধ উলিয়ালো গতিকে আমি কালি উলিয়াব পাৰিম কালিৰ সূত্ৰটো কি পাই r স্কয়াৰ গতিকে পাই মান 7/22 পূৰণ r কিমান পালো 1.5 সেন্টিমিটাৰ এটা স্কয়াৰ আছে গতিকে ইয়াতে আমি স্কয়াৰ দিছো এতিয়া চোৱা এই দুটা স্কয়াৰ 1.5 স্কয়াৰ আছে তাৰ মানে কি বুজো আমি যে 1.5 * 1.5 তাৰ মানে দুটা 1.5 আমাৰ কি হৈ আছে পূৰণ হৈ আছে আৰু দুটা 1.5 পূৰণ কৰিলে কি পাম আমি 2.25 সেন্টিমিটাৰ স্কয়াৰ ঠিক আছে এতিয়া আমি কি কৰিম সো ইয়াতে আমাৰ 7 আছে ইয়াতে একো নাই মানে আমাৰ তলটা এক এটা আমাৰ আছে গতিকে আমি কি কৰিম 7 ৰ লগত 1 পূৰণ কৰিলে 7 হ'ব আৰু 22 ৰ লগত আমি কি কৰিম এই 2.25 টো আমি পূৰণ কৰিম গতিকে সো 22 ৰ লগত 2.25 পূৰণ কৰিলো তলত 7 থাকিল এই দুটা পূৰণ কৰি কিমান পাম আমি 49.5 / 7 সেন্টিমিটাৰ স্কয়াৰ এতিয়া 7 ৰে এইখিনি হৰণ কৰিলে আমি কি পাম 7.08 সেন্টিমিটাৰ স্কয়াৰ গতিকে আমি প্ৰথমটো দ্বিতীয় বৃত্তটোৰ আমি কালি উলিয়ালো এতিয়া আমি আকৌ তৃতীয় বৃত্তৰ আমি কালি উলিয়াম তৃতীয় বৃত্তটোৰ ব্যাস আমাক কিমান দিয়া আছিল 5 সেন্টিমিটাৰ দিয়া আছিল ব্যাস যদি 5 সেন্টিমিটাৰ হয় ব্যাসাৰ্ধ কি হ'ব এই ব্যাসৰ আধা হ'ব তাৰ মানে কি হ'ব 5 ৰ আধা 2.5 সেন্টিমিটাৰ যেহেতু আমি ব্যাসাৰ্ধ পালো গতিকে আমি কালি উলিয়াব পাৰিম বৃত্তৰ কালি উলিওৱাৰ সূত্ৰটো পাই r স্কয়াৰ পাইৰ মান আমি কি বুলি ললো 7/22 পূৰণ r ৰ মান আমি কি পাইছো 2.5 পাইছো 2.5 সেন্টিমিটাৰ এটা স্কয়াৰ আছে গতিকে এইটো আমাৰ স্কয়াৰ হৈ গল এতিয়া আমি কি কৰিম 2.5 স্কয়াৰ যেটো আছে তাৰ মানে আমি কি বুজো যে এই দুটা আমাৰ পূৰণ হৈ আছে 2.5 * 2.5 হৈ আছে আৰু এই দুটা পূৰণ কৰিলে আমি কি পাম 6.25 সেন্টিমিটাৰ স্কয়াৰ আমি পাইছা এতিয়া আমি কি কৰিম এই 22 ৰ লগত 6.25 সেন্টিমিটাৰ স্কয়াৰ পূৰণ কৰি কি পাম পূৰণ কৰি পাম 137.5 আমি পাই যাম এই দুটা পূৰণ কৰি তলত থাকিল 7 সেন্টিমিটাৰ স্কয়াৰ ইয়াতেও সেন্টিমিটাৰ স্কয়াৰ এতিয়া আমি 7 ৰে এইখিনি হৰণ কৰিলে আমি কি পাম 19.65 সেন্টিমিটাৰ স্কয়াৰ এতিয়া আমি প্ৰথম দ্বিতীয় আৰু তৃতীয় বৃত্তটোৰ আমি কালি উলিয়ালো এতিয়া আমি অৰ্ধবৃত্তটোৰ আমি কালি উলিয়াব পাৰিম তাৰ কাৰণে আমি কি কৰিম এতিয়া প্ৰথম দ্বিতীয় তৃতীয় বৃত্তৰ কালি কি কৰিম তিনিওটাৰে কালি এটা আমি কি কৰিম যোগ কৰি দিম প্ৰথম বৃত্তটোৰ কালি পাইছিলো 12.57 যোগ দ্বিতীয় বৃত্তটোৰ কালি পাইছিলো 7.08 প্লাস তৃতীয় বৃত্তৰ কালি কিমান 9.65 এই তিনিওটা প্লাস কৰিলে আমি কি পাম উত্তৰটো মেনচাৰটো পাম 39.3 সেন্টিমিটাৰ স্কয়াৰ ঠিক আছে আমি তিনিওটাৰে কালি পালো এতিয়া আমাক যেহেতু অৰ্ধবৃত্তটোৰ কালি উলিয়াব দিছিল তাৰ মানে অৰ্ধ মানে কি আধা এইখিনি আমি তিনিওটাৰে কালি পালো ইয়াৰে আধা হলে কি হ'ব এই 39.3 ক আমি কি কৰিব লাগিব 2 ৰে আমি হৰণ কৰি দিব লাগিব গতিকে অৰ্ধবৃত্তটোৰ কালি হ'ব
39.3 divided by 2 centimeter square. 2 এৰে হৰণ কৰিলে আমি কি পাম 19.65 centimeter square. গতিকে আমি অৰ্ধবৃত্তটো কালি আমি পাই গলো 19.65 centimeter square.